লৰিণজ্যোতি গগৈৰ এক অসম যাত্ৰা নহয়, এইটো লৰিণজ্যোতি গগৈ বনাম গৌৰৱ গগৈ। অসমৰ বিৰোধীৰ নেতা কোন, লৰিণ নে গৌৰৱ? তেওঁ এই এক অসম যাত্ৰা কৰি গৌৰৱৰ স্থানত তেওঁ আহিব খুজিছে। এইটো আচলতে লৰিণ আৰু গৌৰৱৰ কম্পিটিশ্যন। বৰঞ্চ বাগানত গৈ তেওঁলোকে আতংকিত হৈছে যে ইমান সুশৃংখলিত আৰু সুসংগবদ্ধভাৱে বিজেপি ইয়াত সংগঠিত হৈ আছে, আমাৰ ভৱিষ্যত কি হৈছে। কংগ্ৰেছ আজিৰ তাৰিখত কেৱল মাত্ৰ বাংলাদেশী মূলৰ সংখ্যালঘু অধ্যুষিত অঞ্চলতে সীমাবদ্ধ। আমি স্পষ্টভাৱে কৈছোঁ, কংগ্ৰেছ বাগানলৈ গৈছে বিজেপি চাবৰ কাৰণে। কংগ্ৰেছে বাগানত বিজেপি দৰ্শন কৰি আছে, বিজেপি দলে কৰা উন্নয়নৰ কাম তেওঁলোকে তাত গৈ দৰ্শন কৰিছে, সেই কামসমূহক তেওঁলোকে সেৱা জনাবলৈ বাধ্য হৈছে। বাগানৰ জনসাধাৰণে কংগ্ৰেছ দলক ইতিমধ্যে প্ৰত্যাখ্যান কৰিছে, অসমৰ সকলো জনসাধাৰণে প্ৰত্যাখ্যান কৰিছে। কংগ্ৰেছ আজিৰ তাৰিখত কেৱল মাত্ৰ বাংলাদেশী মূলৰ সংখ্যালঘু অধ্যুষিত অঞ্চলতে সীমাবদ্ধ। আৰু তেওঁলোকৰ সকলো কাৰ্যক্ৰম, এয়া কংগ্ৰেছেই হওক, জাতীয় পৰিষদেই হওক, অখিল গগৈয়ে হওক, তেওঁলোকৰ সকলো কাৰ্যক্ৰম বাংলাদেশী মূলৰ যিসকল লোক আছে সেই লোকসকলৰ গাঁও বা সেই লোকসকলৰ বসতি স্থান চৰ চাপৰি তাতেই সীমাবদ্ধ। তাৰ বাহিৰত তেওঁলোক ওলাই আহিব নোৱাৰে। কংগ্ৰেছক বাগানে প্ৰত্যাখ্যান কৰিছে, জনজাতিৰ লোকে প্ৰত্যাখ্যান কৰিছে, এছ টি OBC সকলো লোকে, চহৰ নগৰ গাঁও ভূঁই সকলোতে আজি কংগ্ৰেছ দলক ৰাইজে প্ৰত্যাখ্যান কৰিছে। তেনে ক্ষেত্ৰত কংগ্ৰেছ দলে ক'ৰবাত কিবা এখন সৰু সুৰা মিটিং কৰিছে, 150-250 মানুহ হৈছে, তেনে মিটিঙক লৈ আমি আতংকিত হোৱাৰ প্ৰশ্নই নুঠে। বৰঞ্চ বাগানত গৈ তেওঁলোকে আতংকিত হৈছে যে ইমান সুশৃংখলিত আৰু সুসংগবদ্ধভাৱে বিজেপি ইয়াত সংগঠিত হৈ আছে, আমাৰ ভৱিষ্যত কি, সেইটোলৈহে তেওঁলোক চিন্তিত হৈছে বুলি আমি অনুভৱ কৰোঁ। এইটো লৰিণজ্যোতি গগৈৰ এক অসম যাত্ৰা নহয়, এইটো লৰিণজ্যোতি গগৈ বনাম গৌৰৱ গগৈ। অসমৰ বিৰোধীৰ নেতা কোন, লৰিণ নে গৌৰৱ? আজি কেইদিনমান আগতে ইংৰাজীত দুষাৰমান কথা কৈ লৰিণজ্যোতি গৌৰৱ গগৈয়ে বাতৰি কাকতৰ শিৰোনামা দখল কৰিছিল। লৰিণজ্যোতি গগৈয়ে ভাবিলে এনেকুৱা যদি হৈ থাকে গৌৰৱ গগৈ মোতকৈ ডাঙৰ নেতা হৈ যাব, সেইকাৰণে তেওঁ এই এক অসম যাত্ৰা কৰি গৌৰৱৰ স্থানত তেওঁ আহিব খুজিছে। এইটো আচলতে লৰিণ আৰু গৌৰৱৰ কম্পিটিশ্যন, তাত আমাৰ ক'ব লগা একো নাই। লৰিণৰ যাত্ৰা যেনেকৈ আগবাঢ়ি আহি আছে উজনি অসমৰ ফালে, যেতিয়াই এই যাত্ৰা মানে বাইহাটা চাৰিআলি ক্ৰছ কৰিব, এই যাত্ৰাই যেতিয়াই নলবাৰী ক্ৰছ কৰিব নাইবা গুৱাহাটী ক্ৰছ কৰি উজনিৰ ফালে গতি কৰিব, তেতিয়া এই যাত্ৰা নিজে নিজে খেমেটি যাব। তাত আমি কৰিবলগা একো নাই। এই যাত্ৰাৰ সীমাবদ্ধতা কেৱল সংখ্যালঘু বাংলাদেশী মূলৰ মুছলমান অধ্যুষিত অঞ্চলত অলপ জনপ্ৰিয় হৈছে, তাত আমি আপত্তি নকৰোঁ। তেওঁলোকৰ মাজত কম্পিটিশ্যন এইটো, কংগ্ৰেছৰ গৌৰৱ গগৈ বিৰোধীৰ নেতা নে জাতীয় পৰিষদৰ লৰিণজ্যোতি বিৰোধীৰ নেতা, সেই কম্পিটিশ্যনৰ কাৰণে এই যাত্ৰা, বেলেগ কথা ইয়াত একো নাই। এইটো লৰিণজ্যোতি গগৈৰ এক অসম যাত্ৰা নহয়, এইটো লৰিণজ্যোতি গগৈ বনাম গৌৰৱ গগৈ। অসমৰ বিৰোধীৰ নেতা কোন, লৰিণ নে গৌৰৱ? তেওঁ এই এক অসম যাত্ৰা কৰি গৌৰৱৰ স্থানত তেওঁ আহিব খুজিছে। এইটো আচলতে লৰিণ আৰু গৌৰৱৰ কম্পিটিশ্যন। বৰঞ্চ বাগানত গৈ তেওঁলোকে আতংকিত হৈছে যে ইমান সুশৃংখলিত আৰু সুসংগবদ্ধভাৱে বিজেপি ইয়াত সংগঠিত হৈ আছে, আমাৰ ভৱিষ্যত কি হৈছে। কংগ্ৰেছ আজিৰ তাৰিখত কেৱল মাত্ৰ বাংলাদেশী মূলৰ সংখ্যালঘু অধ্যুষিত অঞ্চলতে সীমাবদ্ধ। আমি স্পষ্টভাৱে কৈছোঁ, কংগ্ৰেছ বাগানলৈ গৈছে বিজেপি চাবৰ কাৰণে। কংগ্ৰেছে বাগানত বিজেপি দৰ্শন কৰি আছে, বিজেপি দলে কৰা উন্নয়নৰ কাম তেওঁলোকে তাত গৈ দৰ্শন কৰিছে, সেই কামসমূহক তেওঁলোকে সেৱা জনাবলৈ বাধ্য হৈছে। বাগানৰ জনসাধাৰণে কংগ্ৰেছ দলক ইতিমধ্যে প্ৰত্যাখ্যান কৰিছে, অসমৰ সকলো জনসাধাৰণে প্ৰত্যাখ্যান কৰিছে। কংগ্ৰেছ আজিৰ তাৰিখত কেৱল মাত্ৰ বাংলাদেশী মূলৰ সংখ্যালঘু অধ্যুষিত অঞ্চলতে সীমাবদ্ধ। আৰু তেওঁলোকৰ সকলো কাৰ্যক্ৰম, এয়া কংগ্ৰেছেই হওক, জাতীয় পৰিষদেই হওক, অখিল গগৈয়ে হওক, তেওঁলোকৰ সকলো কাৰ্যক্ৰম বাংলাদেশী মূলৰ যিসকল লোক আছে সেই লোকসকলৰ গাঁও বা সেই লোকসকলৰ বসতি স্থান চৰ চাপৰি তাতেই সীমাবদ্ধ। তাৰ বাহিৰত তেওঁলোক ওলাই আহিব নোৱাৰে। কংগ্ৰেছক বাগানে প্ৰত্যাখ্যান কৰিছে, জনজাতিৰ লোকে প্ৰত্যাখ্যান কৰিছে, এছ টি এছ চি OBC সকলো লোকে, চহৰ নগৰ গাঁও ভূঁই সকলোতে আজি কংগ্ৰেছ দলক ৰাইজে প্ৰত্যাখ্যান কৰিছে। তেনে ক্ষেত্ৰত কংগ্ৰেছ দলে ক'ৰবাত কিবা এখন সৰু সুৰা মিটিং কৰিছে, 150-250 মানুহ হৈছে, তেনে মিটিঙক লৈ আমি আতংকিত হোৱাৰ প্ৰশ্নই নুঠে। বৰঞ্চ বাগানত গৈ তেওঁলোকে আতংকিত হৈছে যে ইমান সুশৃংখলিত আৰু সুসংগবদ্ধভাৱে বিজেপি ইয়াত সংগঠিত হৈ আছে, আমাৰ ভৱিষ্যত কি, সেইটোলৈহে তেওঁলোক চিন্তিত হৈছে বুলি আমি অনুভৱ কৰোঁ। এইটো লৰিণজ্যোতি গগৈৰ এক অসম যাত্ৰা নহয়, এইটো লৰিণজ্যোতি গগৈ বনাম গৌৰৱ গগৈ। অসমৰ বিৰোধীৰ নেতা কোন, লৰিণ নে গৌৰৱ? আজি কেইদিনমান আগতে ইংৰাজীত দুষাৰমান কথা কৈ লৰিণজ্যোতি গৌৰৱ গগৈয়ে বাতৰি কাকতৰ শিৰোনামা দখল কৰিছিল। লৰিণজ্যোতি গগৈয়ে ভাবিলে এনেকুৱা যদি হৈ থাকে গৌৰৱ গগৈ মোতকৈ ডাঙৰ নেতা হৈ যাব,
সেইকাৰণে তেওঁ এই এক অসম যাত্ৰা কৰি গৌৰৱৰ স্থানত তেওঁ আহিব খুজিছে। এইটো আচলতে লুৰিণ আৰু গৌৰৱৰ কম্পিটিশ্যন, তাত আমাৰ ক'ব লগা একো নাই। লুৰিণৰ যাত্ৰা যেনেকৈ আগবাঢ়ি আহি আছে উজনি অসমৰ ফালে, যেতিয়াই এই যাত্ৰা মানে বাইহাটা চাৰিআলি ক্ৰছ কৰিব, এই যাত্ৰাই যেতিয়াই নলবাৰী ক্ৰছ কৰিব নাইবা গুৱাহাটী ক্ৰছ কৰি উজনিৰ ফালে গতি কৰিব, তেতিয়া এই যাত্ৰা নিজে নিজে খেমেকি যাব। তাত আমি কৰিব লগা একো নাই। এই যাত্ৰাৰ সীমাবদ্ধতা কেৱল সংখ্যালঘু বাংলাদেশী মূলৰ মুছলমান অধ্যুষিত অঞ্চলত অলপ জনপ্ৰিয় হৈছে, তাত আমি আপত্তি নকৰোঁ। তেওঁলোকৰ মাজত কম্পিটিশ্যন এইটো, কংগ্ৰেছৰ গৌৰৱ গগৈ বিৰোধীৰ নেতা নে জাতীয় পৰিষদৰ লুৰিণজ্যোতি বিৰোধীৰ নেতা, সেই কম্পিটিশ্যনৰ কাৰণে এই যাত্ৰা, বেলেগ কথা ইয়াত একো নাই।